Hello everyone, welcome back to my channel. আপনা সকলোকে মোর চ্যানেলৰ এটা নতুন ভিডিওলৈ স্বাগতম জনাইছো আৰু মই এটা কলেজৰ পৰা আহিছো আজি দেওবাৰ হয় 26 ফেব্ৰুৱাৰী আমাৰ অসম কলেজ শিক্ষক সংস্থাৰ মহাৰাজ জয়ন্তী শুভাৰম্ভনী অনুষ্ঠান আমাৰ নৱা কলেজত অনুষ্ঠিত হৈ আছে আৰু আজি ৰাতিপুৱা এটা ৰেলী হৈছিলে 10টা বজাৰ পৰা হৈছিলে বাৰু তাতে গৈছিলোঁ আৰু মই মিছিং ছোৱালী হৈছিলোঁ কাপোৰ সলোৱাই নাই আহি পেলাই আচলতে ভিডিঅ'টো আৰম্ভ কৰিব লাগিছিল ৰাতিপুৱা যাওঁতেই কিন্তু মই পাহৰিলোঁ মানে ভিডিঅ' বনাম বুলি ভবাই নাছিলোঁ কলেজত গৈ পেলাইহে দুয়োটাই সৰু সুৰা ক্লিপ লৈছোঁ আপোনালোককো দেখাওঁ বুলি গতিকে ভিডিঅ'টো চাই থাকিব চালেহে বুজি পাব কি হ'ল কি নহ'ল আৰু এতিয়া মই কলেজ আহি পালোহি আহি পোৱাৰ লগে লগে আমাক ব্ৰেকফাষ্ট কৰিবলৈ মাতি নিলে সকলোৰে কাৰণে খানা ৰেডি কৰিছে ইয়াত বহুত দীঘলীয়া লাইন পাতি এতিয়া ফাইনেলি খাবলৈ বহিছো খোৱা খোৱা পুৰা মানুহ গাৰ্লছ কলেজৰ ষ্টুডেণ্টখিনিও আহিছে এতিয়া আৰম্ভ হ'ব সাংস্কৃতিক শোভাযাত্ৰা নগাঁও কলেজৰ লগতে এ ডি পি কলেজ নগাঁও গাৰ্লছ কলেজ বহুকেইখন কলেজৰ ষ্টুডেণ্ট ইয়াতে লগ হৈছেহি আৰু আমি সকলো এতিয়া গাৰ্লছ কলেজলৈ যাম আমি গাৰ্লছ কলেজ পালোহি আৰু তাত চবৰে কাৰণে চাহৰ ব্যৱস্থা কৰি থৈছিলে আমি খালোঁ তাৰপিছত মই পালোহি আমাৰ ঘৰ আৰু আমাৰ ঘৰত অলপ পেণ্ডেলৰ কাম চলি আছে কিহৰ কাৰণে কি কৰিছে সেয়া নেক্সট ব্লগত গম পাব আৰু এতিয়া মই কলেজৰ পৰা আহিলোঁৱে কেনেকুৱা গৰম আজি মানে ভৰি চৰি মানে বিষাই গুটি নাইকিয়া হৈ গৈছে আৰু বাকী এপিছডটো অনুষ্ঠান চাগে এতিয়া হৈ আছে মোৰ গুচি আহিলোঁ আৰু আমাৰ ঘৰত এইফালে মানে আগচাইডে ৰভা দি আছে কিন্তু ভাইবটো মানে ইমান ভাল লাগিছে ৰভাটো বেলেগ কাৰণত কিন্তু মানে কিবা বিয়া বিয়া ভাইব এটা আহিছে কাপোৰ মই বহি আছোঁ মানে সেইটোৱে নাজানো কাৰো বিয়া নহয় বাৰু মানে মানে বিয়া বিয়া লাগিছে কিন্তু ভাল লাগিছে এতিয়া মই ওলাইছোঁ বজাৰলৈ কাকোবা আহিছে কালি তাইৰ লগতে বজাৰৰ পৰা আহোঁ তাই মানে কাইলৈ ৰাতিপুৱা যাবগৈ তাই অলপ কিবাকিবি মানে বজাৰ কৰিব লগা আছে মানে মোৰ কিবাকিবি কেইটামান কিনিবলগীয়া আছে মই এনেই বজাৰলৈ এনেকৈ যোৱা নহয়েই অকলে অকলে যাব ভাল নালাগে সেইটো কাৰণে তাই আহোঁতেই মোৰ প্ৰয়োজনীয় বস্তু কেইটামান কিনিব লগা আছে কিনি লওঁ ব'লক তই নাজানো বুলি কওঁ চলাবলৈ গৈছে আৰু বোলে তই নাজান মই উঠিলোঁ নে আমাৰ এখেতৰ লগত বজাৰ কৰাটো চবতকৈ মোৰ বেয়া লগা কাম উপায় নাই আহিব লগা হৈছে ইমান চাই ইমানেই চাই মানে তোৰ হ'ল যে ব'লো ইয়াত তোৰ কি কিনিব আছে কচোন নকয় নাই এনেকুৱা এখন কিনিম বুলি এনেই নিকিনো ভাল লগা নাই বহুত সময় যুঁজি যুঁজি চাই মানে চাই চাই ফাইনেলি কিনিলে কিবা এটা মই এইবোৰে কিনিলোঁ মই এতিয়া গৈহে আছোঁ কিনিবলৈ মই পিন্ধি থকা ধুতিখন যে মোৰ দেউতাৰ বিয়াত কোনোবাই হেৰি প্ৰেজেণ্ট দিছিলে ক'বলৈ সি ইমান সংগ্ৰহ
Hello guys, welcome back to her channel. Already welcome Kurili Moita Kurisha. আৰু আমি বজাৰলৈ সদায় গলোঁ সেইবিলাক কৰি পেলাই এতিয়া কাইলৈ প্ৰগ্ৰেমটোৰ কাৰণে অকণ প্ৰিপেৰেশ্যন কৰি আছিলোঁ আৰু কাইলৈ কাকোবাও যাবগৈ বেছি এজনী কাকোবা গুৰুত্বটো কমাই দিয়ে ফেৰা গুৰুত্বটো কমাই দিয়ে এইটো কিয় বগা হৈছে ইমান তাই যাবগৈ কাইলৈ তাইৰ প্ৰগ্ৰেমটো থাকিব নোৱাৰিব চ' তাইৰো দুখ আমাৰো দুখ আমাৰ খুৰা দেখাৰ যাওঁ তাতে আজি এখন পাৰ্টি হ'ব চিলি চিকেন পাৰ্টি চিলি চিকেন পাৰ্টি হ'ব তাতে আমি যাওঁ আৰু আৰু এইবিলাক কি আছে এইটো নেক্সট ব্লগতে গম পাব পেণ্ডেল দিয়া হৈছে মই দিম এখিনি কাটিবি গম আৰু ৰিপিট কৰিব নাই কাট কাট হল আৰু ৰিপিট কৰিব এলা লৈছে গাইছ বিয়া হলে এখিনি কে দিম এখন আমাৰ হৰুকে মানে আমাৰ এটা এটা সাইডে আৰু ৰবাখন দিয়া হৈ আছে চিলি চিকেন বনি আছে ফালে বনাই আছে বুলখুৰিয়ে বহুত টেষ্টি বনাই চিলি চিকেনটোতো ক'বই নালাগে আৰু কি বনাইছে বুলখুৰি মাছ পনীৰ তাৰপিছতে এয়া তাৰপিছত আমি সকলোৱে ধুনীয়াকৈ খালোঁ বলোঁ শুই থাকিলোঁ মোৰ ভিডিঅ' কৰাহে নহ'ল আচলতে দিনটো অলপ কষ্ট হোৱাৰ নিচিনাই হ'ল মোৰ ইমান বেছি ভাগৰ লাগিলে ভিডিঅ'লৈ মানে ধৈৰ্যই নহ'লে আৰু এনেকৈ মই আজি ভিডিঅ'টো সামৰণি মাৰি দিলোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব লগতে মোৰ চেনেলটোলৈ যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি থৈ যাব যাতে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পাই থাকে